হাই কি খবৰ আপোনালোকৰ ভালনে? আজি বনাব লৈছোঁ মই পনীৰ। এয়া মই গাখীৰখিনি লৈছোঁ, এইখিনি গৰম কৰি পিনি মই টেঙা চেপি পিনি পনীৰ বনাই লওঁ। গাখীৰখিনি উতলি থাকোঁতে মই এয়া নেমু অকণমান চেপি পিনি দিছোঁ। নেমু চেপি দিয়াৰ পাছতে গাখীৰখিনি ফাটিও তেতিয়া মই পনীৰখিনি বনাই লওঁ। সৰু সৰুকৈ কাটি ল'লোঁ। এতিয়া মই গেছতে কেৰাহীখন পতাৰ পাছত তেল ঢালি লৈছোঁ। তেলখিনি অকণমান গৰম হোৱাৰ পাছতে মই পনীৰখিনি ফ্ৰাই কৰি লওঁ। পনীৰখিনি ৰঙচুৱাকৈ ফ্ৰাই কৰি লোৱাৰ পাছতে এতিয়া মই এইখিনি কাঢ়ি লৈছোঁ। পনীৰখিনি কোমল হ'বৰ বাবে মই হালধি পানীত এইখিনি দি লৈছোঁ। হালধি পানীত অকণমান দেৰি থোৱাৰ পাছতে মই প্লেট এখনত উলিয়াই লৈছোঁ। লং, ইলাচি, ডালচেনি আৰু জিৰা গুটি সেই একেখিনি তেলতে মই গোটেইখিনি ঢালি দিছোঁ। আৰু কাটি লোৱা পিঁয়াজ এটা দি লৈছোঁ। পিঁয়াজখিনি মই এতিয়া ৰঙচুৱাকৈ অকণমান দেৰি ভাজি ল'ম। পিঁয়াজখিনি অকণমান দেৰি ভজাৰ পাছতে মই বিলাহী দুটা কাটি লৈছিলোঁ সৰু সৰুকৈ, সেইখিনি দি লৈছোঁ। মই এতিয়া প্লেট এখনতে নিমখ, হালধি, কাশ্মীৰ লাল মিৰ্চ পাউডাৰ, ধনিয়া পাউডাৰ আৰু পনীৰ মছলা উলিয়াই লৈছোঁ। গোটেইখিনি মছলা মই পিঁয়াজখিনি আৰু বিলাহীখিনিতে ঢালি লৈছোঁ। বিলাহীখিনি ভালদৰে গলি যোৱাৰ পাছতে মই ইয়াত দি লৈছোঁ দৈ এবাটি। সেইখিনি উতলাৰ পাছতে মই ফ্ৰাই কৰি লোৱা পনীৰখিনি দি লওঁ। পনীৰখিনি দিয়াৰ পাছতে মই দি লৈছোঁ ইয়াত এটা গৰম মছলা অকণমান। গৰম মছলাখিনি দিয়াৰ পাছত আৰু অকণমান দেৰি এইখিনি সিজাই ল'ম। এইখিনি হৈ গ'ল। মই এতিয়া গেছটো অফ কৰি ল'লোঁ। যদিহে আপোনালোকে পনীৰ ভিডিঅ'টো ভাল পালে লাইক আৰু কমেণ্ট কৰি দিব। আজিলৈ বাই বাই।